থিয় হোৱা বুলিলেই থিয় হোৱা আকৌ বহা, বহা আকৌ থিয় হোৱা, মস্কিল এইখিনিতেই। থিয় হোৱা বুলিলেই তোমালোকে থিয় হোৱা, বহা বুলিলেই তোমালোকে বহি যোৱা, ৰাইফেল দাঙি ধৰিলেই তোমালোকে মূৰ পাতি দিয়া, পৰ্বত আৰু প্ৰবাহিত নদ নদীৰ কথা পাহৰি, প্ৰস্ফুটিত ফুল আৰু শস্যময় পথাৰৰ কথা পাহৰি, মানুহ আৰু পৃথিৱীৰ কথা পাহৰি তোমালোকে ৰাইফেল আৰু মৃত্যুৰ কাষত মূৰ পাতি দিয়া। মস্কিল এইখিনিতে। মই দৰ্পণ আৰু পোহৰ দেখুৱাই তোমালোকৰ মুখবোৰ ওপৰলৈ তুলি ধৰিলেও উভতাই লোৱা মুখবোৰ। মই দীৰ্ঘতম সংগ্ৰামৰ কথা ক'লেও তোমালোকে লাজত ঘৰলৈ গুচি যোৱা। মই অন্ধকাৰৰ মাজত, পোহৰৰ মাজত শব্দৰ ভিতৰলৈ গৈ দেখিছো তোমালোকে কথা পতা নাই। কথা পতা নাই জ্যোৎস্নাময়ী ৰাতিৰ সতে, যাৰ প্ৰসাৰিত হাতত মন্ত্ৰমুগ্ধ সময়। কথা পতা নাই অক্লান্ত আৰু তেজদীপ্ত ঘোঁৰাবোৰৰ সতে, যিবোৰে ৰাতি আৰু দিনৰ জন্ম মৃত্যু ঘটাই বহন কৰি আনিছে মানুহৰ চিৰকালীন ইতিহাস। কথা পতা নাই তোমালোকৰ তেজ বীৰ্য বিবেকৰ সতে। থিয় হোৱা আকৌ বহা, বহা আকৌ থিয় হোৱা, মস্কিল এইখিনিতে। থিয় হোৱা বুলিলেই তোমালোকে থিয় হোৱা, বহা বুলিলেই তোমালোকে বহি যোৱা, ৰাইফেল দাঙি ধৰিলেই তোমালোকে মূৰ পাতি দিয়া।